নমস্কাৰ আপোনালোকে চাই আছে সত্য মই ধৰিত্ৰী বৰখা মোৰ ঘৰত যদি এজনী ছোৱালী জন্ম হয় বা মোৰ ঘৰত যদি কন্যা সন্তান জন্ম হয় তেন্তে সেই গাঁওখন বা সেই ঘৰখন মই এৰিব লাগিব মাটি বাৰী বিক্ৰী কৰি মই বেলেগ এঠাইলৈ যাব লাগিব এই মন্তব্য আমাৰ নহয় এই মন্তব্য কৰিছে এগৰাকী দুৰ্ভগীয়া পিতৃয়ে কিন্তু কিয় কিয় এনেধৰণৰ মন্তব্য আগবঢ়াইছে এগৰাকী পিতৃয়ে হয়তো আপোনাৰ মনত প্ৰশ্ন উত্থাপন হৈছে কিমান যন্ত্ৰণাত কিমান চিন্তিত হয় এগৰাকী পিতৃয়ে এনেধৰণৰ মন্তব্য আগবঢ়াব পাৰে এবাৰ আপুনি কল্পনা কৰক এবাৰ আপুনি ভাবক এখন সংবাদমেলত শৃংখল চলিহাই ইটোৰ পিছত সিটো মন্তব্য কৰিছে প্ৰথমে আপুনি শৃংখল চলিহাৰ মন্তব্যটো শুনি লওক তাৰপিছত আমি সমগ্ৰ কাহিনী আপোনালোকক জনাইছোঁ হয় না ঢিঙত মোক এজন ল'ৰাই মোক কৈছে যে দাদা যদি মোৰ ছোৱালী জন্ম হয় মই তেন্তে ইয়াত মাটি বিকি পেলাই বেলেগলৈ গুচি যাব লাগিব আরে আমাৰ ইমান নিৰাপত্তা নাইকিয়া হৈছে ইমান নিৰাপত্তা নাইকিয়া হৈছে কাৰ সাহসত ইমান উৎপাত বাঢ়িছে কথাবিলাক এনেকুৱা যদি আমাৰ যদি অসমত খিলঞ্জীয়া ল'ৰা এটাৰ ছোৱালী এজনী জন্ম হ'লে যদি সি মাটি বিকি বেলেগলৈ গুচি যাবলগীয়া হয় তেন্তে ভাবক আমি কিমান ভয়ানক দিনত আছোঁ মন্তব্য শুনিলে এতিয়া প্ৰশ্ন হৈছে সঁচাকৈ এগৰাকী সুৰক্ষিত নহয় নেকি নাৰী বিভিন্ন প্ৰান্তত বিভিন্ন ধৰণৰ ঘটনা সংঘটিত হৈছে আমি যদি ঠিঙৰ সেই ঘটনাৰ কথা আপোনালোকক মনত পেলাই দিব বিচাৰোঁ এগৰাকী 14 বছৰীয়া কিশোৰীক ধৰ্ষণ কৰিছিল তিনি পাখণ্ডই সেই কথা হয়তো আপোনালোকৰ মনত আছে আৰু তাৰ পাছত এতিয়া বিভিন্ন প্ৰান্তত বিভিন্ন মহলত বিভিন্ন প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু মাজুলীত এখন সংবাদমেল দিছিল শৃংখল চলিহাই আৰু তাৰ পাছত ইটোৰ পিছত সিটো মন্তব্য কৰিছে শৃংখল চলিহাই বাংলাদেশ মূলৰ পৰা যিসকল লোক আহি উপস্থিত হৈছে অসমত তেওঁলোকৰ দপদপনিৰ কথা উল্লেখ কৰিছে শৃংখল চলিহাই মাটি বাৰী সকলো দখল কৰিছে তেওঁলোকে নামনি অসমত দপদপনি অব্যাহত ৰাখিছে কিন্তু এইবাৰ টাৰ্গেট উজনি অসম হয়নে নহয় আপুনি জনাব পাৰিব উজনি অসমত এতিয়া বিভিন্ন প্ৰান্তত এতিয়া তেওঁলোকে দপদপনি অব্যাহত ৰাখিছে এই মন্তব্য কিন্তু শৃংখল চলিহাই কৰিছে পুনৰবাৰ সেই মন্তব্য আগবঢ়াওক আৰু এই সন্দেহযুক্ত মূলৰ মানুহখিনিয়ে আমাৰ অসমৰ জনগঠনি সাংঘাতিক ধৰণে পৰিৱৰ্তন কৰিছে আৰু এনেকৈ যদি হৈ থাকে আমি আৰু সংখ্যালঘু হ'বলৈ বেছি সময় নাই ইতিমধ্যে আমি প্ৰায়বোৰ বহুতো জিলাত আমি সংখ্যালঘু হৈছোঁ এটা ঢিঙত এখন গাঁও আছিলে আহোম গাঁও তাত আজি এজনো আহোম মানুহ নাই চব বাংলাদেশী মূলৰ মানুহে দখল কৰিলে তাত আছিলে কছাৰী গাঁও এজনো কছাৰী মানুহ তাত নাই চব বাংলাদেশী মূলৰ মানুহে লৈছে তাত আছিলে বামুণ গাঁও এখনো বামুণ গাঁও তাত নাই বামুণ মানুহ তাত নাই চব বাংলাদেশী মূলৰ মানুহে দখল কৰি লৈছে আমাৰ যিটো জনগাঁথনি পৰিৱৰ্তন যে ভয়ানক ধৰণে সেইটা 3 ঘৰ সন্দেহযুক্ত বাংলাদেশী মানুহে আমাৰ 18 ঘৰ মানুহক কৈছে যে তহঁতক শান্তিত জীয়াই থাকিব নিদিম তহঁতক হত্যা কৰি পেলাম যোৱাকালি আমাৰ সৈনিকসকল তাত গৈছে যোৱাৰ পিছত আজি সেই 3 ঘৰ মানুহ তাৰ পৰা পলাবলৈ বাধ্য হৈছে বাংলাদেশৰ পৰা অনুপ্ৰৱেশ কৰা এছাম লোকৰ দপদপনিৰ কথা ইতিমধ্যে উল্লেখ কৰিছোঁ জনসংখ্যা বৃদ্ধিয়ে এতিয়া অসমৰ জনগাঁথনিলৈ ভাবুকি কঢ়িয়াই আনিছে আৰু যিসকল লোকে বাংলাদেশৰ পৰা প্ৰৱেশ কৰি অসমত উপস্থিত হৈছে তেওঁলোকে ইতিমধ্যে বহু লোকৰ মাটি বাৰী দখল কৰিছে আৰু ইতিমধ্যে জনাইছোঁ নামনিৰ কথা উল্লেখ কৰিছোঁ আৰু উজনি অসমতো তেওঁলোকে দপদপনি অব্যাহত ৰাখিছে আৰু উজনিৰ লোকে এইসকল লোকৰ আগ্ৰাসন কি সেয়া বুজা নাই বুলি উল্লেখ কৰিছে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰো সংবাদমেলত কৰা সেই মন্তব্য আছে মন্তব্য আগবঢ়াইছোঁ যে আপোনালোক উজনি অসমত থকা লোকসকলে নিশ্চয়কৈ অনুপ্ৰৱেশকাৰী বা আমি যাক মিয়া বুলি কওঁ সেই মিয়াৰ আগ্ৰাসনটো দেখা নাই কাৰণে আপোনালোকে অনুভৱ কৰাটো অলপ কঠিন কিন্তু আমি নিজে আগ্ৰাসন দেখিছোঁ আপোনালোকক এটাই মই অনুৰোধ ৰাখিম যে 1901 চনৰ চেঞ্চাছ ৰিপৰ্টটো ওলাই ল'ব আৰু যোৱা 2011 চনৰ চেঞ্চাছ ৰিপৰ্টটো ওলাই ল'ব অসমৰ ৰিলিজিয়াছ ডেম'গ্ৰাফি চাব কাষ্ট কমিউনিটিৰ ডেম'গ্ৰাফি চাব আৰু মানে এতিয়াৰ ডেম'গ্ৰাফি চাব কেৱল মাত্ৰ মাটি বাৰীয়ে নহয় সত্ৰ নামঘৰ মন্দিৰ সকলোতে দপদপনি অব্যাহত ৰাখিছে আৰু এতিয়া যদি এনেধৰণৰ ঘটনা সংঘটিত হৈ থাকে তেন্তে ভৱিষ্যত প্ৰজন্মৰ বাবে এতিয়া ভাবুকি কঢ়িয়াই আনিছে বা ভৱিষ্যত প্ৰজন্ম কেনেকুৱা হ'বলৈ গৈ আছে কেনেধৰণৰ পৰিস্থিতি হ'বলৈ গৈ আছে এতিয়া অসমত 1 কোটি টকীয়া প্ৰশ্ন উত্থাপন হৈছে হয়তো আপোনাৰ মনতো এই প্ৰশ্ন উত্থাপন হৈছে আৰু কিমান দিন এনেধৰণৰ ঘটনা সংঘটিত হ'ব বিভিন্ন প্ৰান্তত এতিয়া যেন এগৰাকী নাৰী এগৰাকী কন্যা এগৰাকী স্কুলীয়া ছাত্ৰী
কোনো যেন সুৰক্ষিত নহয়। বিভিন্ন প্ৰান্তত এনেধৰণৰ ঘটনা সংঘটিত হৈ আছে। আমি পুনৰবাৰ ঠিঙৰ সেই ঘটনাটো এবাৰ মনত পেলাই দিব বিচাৰিছোঁ। মঙলদৈত যি ধৰ্ষণকাণ্ড সংঘটিত হৈছিল, বিভিন্ন প্ৰান্তৰ পৰা খবৰ আহিছিল, সেই ঘটনাবোৰ আপোনালোকক এবাৰ এবাৰ মনত পেলাই দিব বিচাৰিছোঁ। তাৰ পাছত আপুনি কি ভাবে আমাক আপোনালোকে জনাব পাৰিব। আৰু এই সন্দৰ্ভত পুনৰবাৰ মন্তব্য আগবঢ়াম শৃংখল চলিহাই। শৃংখল চলিহাই কি কৈছে সেই মন্তব্য আগবঢ়াম। প্ৰতিবাদবোৰ ভৱিষ্যতৰ কাৰণে হৈ আছে, ভৱিষ্যত প্ৰজন্মক বচোৱাৰ প্ৰতিবাদ হৈ আছে। হিন্দু মুছলমানৰ ঊৰ্ধত এইবোৰ প্ৰতিবাদ হৈ আছে। খিলঞ্জীয়া জাতিসত্তাটো বচোৱাৰ বাবে এইবোৰ প্ৰতিবাদ হৈ আছে। খিলঞ্জীয়া মানুহখিনি বাচিব লাগিব। আজি আপুনি বৰপেটাত যাওক, বৰপেটাত খিলঞ্জীয়া দেখি গৰীয়া মানুহখিনিৰ কি অৱস্থা আপোনালোকে এবাৰ সুধকগৈ। সৌসিদিনা গোটেই দেশী মানুহখিনি আহি আমাক লগ কৰিছে, কৈছে যে বাংলাদেশী মূলৰ মানুহে আমাৰ মাটি বাৰী চব দখল কৰি ল'লে। এতিয়া প্ৰশ্ন হৈছে এইসকল লোকক কোনে নিয়ন্ত্ৰণ কৰিব, ভৱিষ্যত প্ৰজন্মই কেনেদৰে বসবাস কৰিব অসমত, তেওঁলোকে শান্তিত বসবাস কৰিব পাৰিবনে? এগৰাকী যদি আপোনাৰ যদি এগৰাকী কন্যা সন্তান যদি কৰ্মস্থলীলৈ যায় বা স্কুললৈ যায় তেন্তে আপুনি ঘৰত শান্তিত থাকিব পাৰিবনে? এগৰাকী পিতৃ বা এগৰাকী মাতৃ হিচাপে আপোনাক এই প্ৰশ্নটো কৰিছোঁ, আপুনি জনাব পাৰিব। এতিয়া এইসকল লোকক কোনে নিয়ন্ত্ৰণ কৰিব এটা ডাঙৰ প্ৰশ্ন উত্থাপন হৈছে। আৰু এই ভিডিঅ'টো সংক্ৰান্তত আপুনি কি ভাবে বা আপোনাৰ কি মতামত আছে সেয়া আপোনালোকে আমাক জনাব পাৰিব, কমেণ্ট বক্স খোলা আছে। এই ভিডিঅ'টো চাই থকাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ।